Good day to all my loving viewers, subscribers. Love you all so much. Hope you all are fine. By God bless. Have a nice day. এই ভিডিওত মই আপোনালোক এই জুপাই হৈছে আমাৰ কৰ্ডয় গছ ষ্টাৰ ফুড ট্ৰি এয়া দেখিছে এয়া গছৰ পৰা এটামান চিঙি আনিলোঁ এতিয়া মই ধুবলৈ ওলাইছোঁ আজি লাঞ্চত ৰেচিপি এখন বনাবলৈ ওলাইছোঁ কাৱৈ মাছ আৰু এই কৰ্দৈ টেঙাৰ অকণমান জোল বনাবলৈ ওলাইছোঁ একেবাৰে চিম্পলকৈ বনাম যিহেতু ইমান গৰম পৰিছে সেইকাৰণে একেবাৰে চিম্পলকৈ বনাম এই গৰমত অলপ টেঙা জোল খোৱাটো খুব ভাল শৰীৰৰ কাৰণে এয়া হৈছে কৰ্দৈ টেঙা কেইটা ভালদৰে ধুই কাটি ললোঁ আৰু আলু এটা মিডিয়াম চাইজৰ লৈছোঁ দুটা কেঁচা জলকীয়া আৰু এই চাৰি খিলা পাঁচ খিলামান মান ধনিয়া একো নাই এয়া অপশ্যনেল হয় কিন্তু এই মান ধনিয়া ৰেচিপিখনত দিলে ৰেচিপিখন খুব সোৱাদ লাগে খাবলৈ আৰু এয়া জিৰা গুড়ি অলপ লৈছোঁ আৰু এয়া আদা নহৰুৰ পেষ্ট আৰু এয়া মিডিয়াম চাইজৰ পিঁয়াজ এটা সৰু সৰুকৈ কাটি লৈছোঁ এইখিনিয়ে কাৱৈ মাছ নিমখ হালধিৰে প্ৰথমতে মেৰিনেট কৰি লওঁ এয়া হালধি এয়া নিমখ এতিয়া ভালদৰে এয়া মেৰিনেট কৰি লওঁ চাওকচোন আজি কিমান ৰ'দ দিছে বাহিৰত ইমান ৰ'দ চাওকচোন কি যে গৰম পৰিছে চাৰিওফালে দেখিছে ইমান ৰ'দ চাৰিওফালে কেনেকুৱা ৰ'দ আজি ৰ'দ দিছে সেইকাৰণে এই গৰমত এই টেঙা অলপ খোৱাটো খুব ভাল এয়া ধনিয়া অলপ কাটি লৈছোঁ সৰু সৰুকৈ এতিয়া গৰম কৰি ৰখা কেৰাহী অলপ মিঠাতেল দিওঁ মাছ ভাজিবৰ কাৰণে বেছি নালাগে অকণমান দিলেই হ'ব এতিয়া এই মাছকেইডোখৰ ভাজি লওঁ ভালদৰে
আধাকে নাভাজি যেহেতু মাছের রসখিনি টেঙার জোলত ওলালে খুব সোয়াদ লাগে খাবলে, সেইকাৰণে বেছি আধাকে নাভাজো, অলপ মজলীয়া ধৰণৰ ভাজি এফালে এফালে ভজা কৰিব। এতিয়া মাছ এয়া মাছ কেইডোখৰ ভজা হৈ গ'ল। এতিয়া এই মাছ ভজা তেলতে পিঁয়াজ দি দিওঁ, পিঁয়াজ জলকীয়া দিওঁ, এয়া আলু অকণমান, এয়া আলু, এয়া অলপ ফ্ৰাই কৰিলোঁ, এয়া মিডিয়াম ফ্লেমত ভাজি আছোঁ। এই কৰ্দৈ টেঙা কেইডোখৰ দি দিওঁ, এয়া নিমখ, নিমখ দি এতিয়া হালধি, আদা নহৰু, আদা নহৰু জিৰা গুড়া দিলোঁ, জিৰা গুড়া, এয়া মান ধনিয়া, আৰু এয়া ধনিয়া অলপ, এতিয়া পানী দি দিলোঁ। যিহেতু অলপ জোল খাব লাগে সেইকাৰণে অলপ পানী দি দিওঁ। অলপ সময় কভাৰ দি থৈ দিওঁ। এয়া এতিয়া কভাৰ উঠাই চাওঁ কি হৈছে। ধুনীয়াকৈ উতলিবলৈ লৈছে। এতিয়া এই ভজা মাছ কেইডোখৰ দি দিওঁ ইয়াতে গোটেইখিনি, আকৌ মিডিয়াম ফ্লেমত 10 মিনিট কুক কৰিম। এতিয়া আকৌ কভাৰ দি ৰাখোঁ মিডিয়াম ফ্লেমত, আকৌ 10 মিনিট কুক কৰিম। এয়া 10 মিনিট কুক কৰা হৈ গ'ল। এতিয়া কভাৰ উঠাইছিলোঁ কি হৈছে, আগতকৈ পানীখিনি শুকাই গ'ল আৰু ইয়াতকৈ বেছি শুকাবলৈ নিদিওঁ যিহেতু ৰসখিনি খাব পাৰিলে খুব ভাল। এতিয়া আকৌ 5 মিনিট চিমত কুক কৰোঁ। এতিয়া আকৌ এবাৰ কভাৰ কৰিলোঁ। এয়া 5 মিনিট চিমত ৰখাৰ পাছত ফ্লেম অফ কৰি কেৰাহীৰ পৰা তুলি বাউলত ৰাখিলোঁ। এয়া একেবাৰে চিম্পলকৈ বনাইছোঁ যিহেতু ইয়াত বহুত ঔষধি গুণ আছে, সেইকাৰণে একেবাৰে চিম্পলকৈ বনাইছোঁ। গৰম দিনত খোৱাটো খুব ভাল।
খাবলৈ খুব সোৱাদ লাগে। আপোনালোক সকলোৱে নিজৰ নিজৰ চইচ মতে বনাই ময়ো কিদৰে বনালোঁ সেয়ে মই আপোনালোক সকলোকে শ্বেয়াৰ কৰিলোঁ। এয়া মই ধনিয়া পাত আৰু কেঁচা জলকীয়াৰে গাৰ্নিছ কৰিছোঁ। এতিয়া আমি লাঞ্চত সকলোৱে গৰমে গৰমে খাম আৰু ভাতৰ লগত। থেংকছ ফৰ ৱাচিং, প্লিজ টেক কেয়াৰ অফ ইয়'ৰ ছেল্ফ এণ্ড ফেমিলি টু, লাভ ইউ অল চ' মাছ। আপোনালোক সকলোৱে এই ভিডিঅ'টি চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাব দেই। এতিয়া আমি সকলোৱে ভাতৰ লগত খাওঁ দেই। এয়া জোলখিনি এয়া এইদৰে ৰাখিছোঁ কোন এয়া এয়াকে ৰাখি এয়া জোলখিনি এয়া এনেকুৱাকৈ ৰাখিছোঁ।